Hello everyone, welcome back to my channel. Ki khobor apnalukor akhakor apnaluk sokolu bhale ase amiu bhale asu sare sota hoi goise etia ratipoe video arambho korilu tente sai jabo video tu ekebare hekholoi ki ar holai dore hekhot jonabole na pa horibo je video tu se apnalukor kinipa lagil ahok tente aji video tu mi arambho koru aji amar ghorot alohi ase apnalukok dekhamol episode kune hise amar ghorle jua kali ehile kintu kali mu video kora ekebare nohol imane byosto thakilu imane mane kotha patilu থাকি গল ভিডিও কৰিবলে আজি আপোনাক দেখাম বাৰু কোন আহিছে আজি আমি অলপ উলাইও যাম অলপ পিছতে আমি অরুণাচললে যাম তেনতে চাই থাকো আজি কালি ৰাতিপুৱা ৰিশাৰ হুই ঠিপলাই আকো অলপমান আহি পলাই সোফা ধুই আৰু বৰে দেখাইছো এই মাত্ৰ হাৰ পালেহি দেখাই আছো ৰুব এটো মা কি কি অ অ ঠিক আছে আহিছো আহিছো আছো এটো মই গুড মৰ্নিং ৰিশা হ্যাঁ আৰু ৰাতিপুৱা এয়া ডিউটি কৰে সি আহি পেলাই চোফাত হ'ব তাক বাপেক নহ'লে মই এই পিঠি খজুৱাব লাগে আৰু সি আৰাম লৈ লৈ শুই যায় অলপ সময় চোফাত সি আধা ঘণ্টামান শুই দি আমি আজি মেইনলি নামচাইলে বুলি আহিছোঁ প্ৰথমতে এতিয়া গোল্ডেন পেগোডা চাই লওঁ বোলক এই সোমালোৱে গোল্ডেন পেগোডাৰ ৰাস্তাটোত পামগৈ আৰু এতিয়া ৰিশাদ আৰু ৰায়ান যে একেবাৰে সমনীয়া ৰায়ান মাত্ৰ আঠ দিনৰ ডাঙৰ হয় ৰিশাদতকে গোল্ডেন পেগোডাত তামাম এনজয় কৰিলে দুইটাই যে খুব ধৰিলে যোৱা এইফালে আহা দুইটা আৰে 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 যা দৌৰ খালি পাই ন ৰিশাদে বিৰাট ভাল পায় ইয়াত এইবিলাকত খেলিবলৈ গৈ আছো মই গৈ আছো ব'লা নামটো খেলি মেলি হৈ গৈছে ভগৱান ৰিশাদ আহা ৰিশাদ এইফালে ৰিশাদ আহা অকণমানি দুটাৰ যে একেলগে ফটো এখনে আমি ল'ব নোৱাৰিলোঁ এটাক যদি ধৰি আনো ফুট খুলিবলৈ সিটো পলাই ক'ৰবাত পায়গৈ মুঠতে দিনটো সিহঁতৰ ফটো এখন লোৱা নহ'ল আৰু এই গোল্ডেন পেগোডালৈ আহি ইমান ভাল লাগে ইমান ঠাণ্ডা পৰিৱেশ মনটো যে বিৰাট শান্তি লাগে ইয়াত আহি আৰু দেখাটো যে মন্দিৰটো বৰ ধুনীয়া মাৰ্বলটো চাওকচোন ইমান বেছি ধুনীয়া আৰু ইমান বেছি চাফ চিকুণকৈ ৰাখে সেইকাৰণে খুব ভাল লাগে আহি ইয়ালৈ চব মানুহে পূৰা ফটো লোৱাত ব্যস্ত
মন্দিৰটোৰ সাইডলে এই পুখুৰীটো আছে পানীখিনি ইমান লেতেৰা নহয় ইয়াত ৰিষাদে মানে গা ধুব লাগে বোলে ইয়াত উৎপাত মানে তাৰ একদম হুলস্থুল এয়া চক প্লাষ্টিকৰ পদুম ফুলো ফুলি আছে পুখুৰীত নামচাইৰ এই মন্দিৰটোলৈ আহিছে নেকি আপোনালোক যদি আহিছে মোক কমেণ্ট কৰি জনাবচোন আৰু যদি নাই আহা এবাৰ আহিব ইয়ালৈ ইমান ধুনীয়া মন্দিৰটো ইমান বেছি চাফ চিকুণ আৰু মানে ইমান বেছি নিজান পৰিৱেশ নহয় খুব শান্তি লাগে মনটো বিৰাট ভাল লাগে ইয়ালৈ আহি ইয়াত আৰু বেছি সময় নাই থকা আমি অলপ সময় থাকি পেলাই অলপ আগলৈ আৰু গ'লোঁ তাৰপিছতে আমি বেক কৰিলোঁ ঘৰলৈ নেক্সট ভিডিঅ'টো আপোনালোকে চাবলৈ নাপাহৰিব ইয়াৰ পিছৰখিনি আপোনালোকে নেক্সট ভিডিঅ'টোত পাব বহুত ধুনীয়া গোৱা আৰু গোৱা গান গোৱা বৰ ধুনীয়া গানটো গালা দেই ৰিচাৰে